আজি লুভতে এক্সারসাইজ নকৰিলো তাই শেষ কৰি দিছে ভালকৈ সজাই থৈছিলোঁ কিয় বেকা বেকি হৈ যাওঁ আকৌ হেল্ল' গুড মৰ্ণিং স্বাগতম জনাইছোঁ অন্য এটি ব্লগলৈ আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে আজি হৈছে 3 তাৰিখ মই 2 তাৰিখে ব্লগে নবনালোঁ তেনেকুৱা মানে কি আৰু সকলোবোৰ গুচিয়ে গৈছিলে মনটো বৰ এটা ভাল নাছিলে সেইবাবে নবনালোঁ আৰু কিন্তু আজি ব্লগটো বনাই লৈছোঁ একদম ৰাতিপুৱা য়োগা কৰিলোঁ তাৰপাছত এতিয়া হালধি আৰু গৰম পানী খালোঁ আৰু এতিয়া মায়ে গোটেই কাপোৰ উলিয়াই নিছে মানে ধুব লাগিব কিন্তু মই এতিয়া ব্ৰেকফাষ্ট বনাম মানে ৰুটি বনাম আৰুনো কি খাব আকৌ দেখুৱাম গান লগাই থৈছোঁ আৰু লগতে মানে কি মানুহ কম ন গান চান লগাই থ'লে কিবা এটা অলপ ভাল লাগে আৰু ৰাতিপুৱা সময়কণত নিগেটিভিটিও নাহে সেইকাৰণে গান চান লগাই পেলাই একদম মনটো ফ্ৰেছ কৰি ৰাখিছোঁ মানে আজিৰ পৰা ভালদৰে ব্লগটো আৰম্ভ কৰিম বুলি ভাবিছোঁ আৰু লগতে আজি স্কিন কেয়াৰ লগতে ৰেচিপি কিবাকিবি দিম স্কিন কেয়াৰৰ কাৰণে ব্লগ ভিডিঅ' এটা শ্বুট কৰিব লাগিব সেইটো শ্বুট কৰি আজিয়ে দিবলৈ চেষ্টা কৰিম কাৰণ কিন্তু কালি ব্লগ ভিডিঅ' বনোৱা নাই আৰু লগতে ব্লগ বনাম আৰু লগতে কি কি কৰিম আজিৰ দিনটো দেখুৱাম চাই থাকিব ব্লগটো এইফালে ৰুটিকেইটা বেলা হৈ গ'লগৈ এয়া আমাৰ কাপোৰ ধুবলৈ গৰম পানী উঠাই দিছে তাৰ মাজতে মই ডিম দুটা দি দিলোঁ এতিয়া লোকেল ডিম হয় আজি ব্ৰেকফাষ্টত লোকেল ডিমো ল'ম একেডাল মেচৱাক হয় একেডাল দি দাঁত ব্ৰাছ কৰিলে বহুত বেছি ভাল কিন্তু মই পাহৰি গ'লোঁ কালি বিটুৱে দিছিলে ইয়াতে মই কিবা এটা লিখিবৰ কাৰণে উলিয়াই লৈছোঁ লিখি লওঁ ৰ'ব লিখি আছোঁ এইখনতে বহি পেলাই লিখি আছোঁ আৰু খাই লৈছোঁ যে ইমানটো পেটটো কিবা গধুৰ গধুৰ লাগি আছে সেইকাৰণে এনেকৈ ভেজা দি লিখি আছোঁ আৰু লগতে ইয়াতে কিবা লিখা হৈছে লিখি লৈছোঁ আৰু লগতে পেনটো ইমান ধুনীয়া গোন্ধাই A few moments later. Hello everyone. এতিয়া আমাৰ ভাত চাত খোৱা হৈ গ'ল আৰু এতিয়া মই টিউচন লৈ আছোঁ ইমান কচু ইমানেই কচু ইমান ভাল ল'ৰাটো নাহিলে মোৰ মনটো বেয়া লাগি থাকিল হয়নে ৰিহান তো টিউচন কৰি লওঁ গাইজ তাৰপাছত আপোনালোকক লগ পাম ন মোৰ এই বইখন আনা কি কি এই বইখন আনাচোন তাত বহুত কিবা কিবি লিখিবলগীয়া আছে দিয়ক জানে বোলে মই এতিয়া কিমান ধুনীয়া গুণাই আছে দিছা পেণ্টটো ৱাও কাইলৈ তুমি কি ভৰাই আনিবা হ'ব মই কিতাপে বহিয়ে মাৰি আনিম হেপী নিউ ইয়েৰ কোৱা ধুনীয়াকৈ উইচ কৰি দিয়াচোন ধুনীয়াকৈ উইচ কৰি দিয়া ই উইচ কৰা না হেপী নিউ ইয়েৰ থেংক ইউ চ' মাচ হ'ব মানে মোৰ পেণ্টটো বহুত ধুনীয়া গোন্ধায় মানে এইটো খুব ধুনীয়া লিখে আৰু ধুনীয়া গোন্ধায় এইটো মই দিছোঁ মিছা কথা কৈছে মই কালি ধুনীয়া গোন্ধাই যে ৰবা কথাটো কব দিয়া আকৌ ধুনীয়া যে গোন্ধাই যে সি তাৰ পেণ্টটো ধুনীয়া নুগোন্ধোৱাৰ কাৰণে সিটো লাজ পাইছে
কি কৈছে কি মই বোলে রিফিলৰ জায়গা সেন্ট ভৰাই আনিম ওকে বাই বাই দিয়া The next day. Good morning. I said next day. Aru efale moi hahogane bhatuli ditu. Aru efale moi dunia koi varieties koi pura ekdom vegetable katilosu piansornol bilahi to nam kesle gazor. Aru to capsicum beet. Okonman beet disu aru yahusama badam badam mati ahosilo kabo karne. No waterman motia. মানে ভেজিটেবল খিনিতে দি দিছো কিহৰ কাৰণে দিছো জানেনে ইয়াতে চাওকচোন ভাত থাকি গল নহয় কালকি গলকে কাৰণ মাইকী এণ্টাজত বনালে ৰাতি ভাতিনো অলপ কমি খোৱা যায় সেইকাৰণে অলপ থাকি যোৱাৰ কাৰণে মই ঘৰুৱা চাউল লগতে সৰু সৰুৱে হয় চাউলটো সেইকাৰণে মই ভাবিছো ইয়াৰে ফ্ৰাইড ৰাইচ কিবা কৰি বনাই দিওঁ আৰু কেৰাহী পাতি দিলো কেৰাহীত আগতে তেল আছিলে বাকী থলো তেলখিনি কিন্তু অলপমান এতিয়াও থাকি গল এইফালে মই পিঁয়াজ কাটি লৈছো আৰু ইয়াতে এতিয়া তেল দিম বৰ্তমান প্ৰথমতে অকণমান ঘি দি লওঁ চা ভাতখিনি যে এইখিনি মই ইয়াতে এনেধৰণে মোহাৰি লৈছোঁ যাতে এটা এটা হৈ যায় আৰু মই ডিম এটাও দি দিছো ইয়াতে এতিয়া ইয়াতে দিম অকণমান জিৰা গুড়ি জিৰা গুড়ি দিম মই এইকেইটাও দি দিছো আৰু ভেজিছখিনিও দি দিম গেছটো কমাই লৈছো সব দি দিলো মই ইয়াতে ভাল লাগে ন ঠাণ্ডা দিনত এনেকুৱা ধৰণৰ কালাৰফুল মানে কালাৰফুল হয় কাৰণে মোৰ ৰান্ধিবলৈ ইচ্ছা হয় মই একেখিনিকে বস্তুকে বনাই ভালো নাপাওঁ সেইকাৰণে মই ৰেচিপি চেচিপি নিদিওঁ কিন্তু এতিয়া যে মোৰ মানে এনেকৈ এইবোৰ যে কালাৰফুল হৈ থাকে ন বহুত ভাল লাগে সেইকাৰণে মানে এইখিনি দেখুৱাই আছোঁ আৰু এইফালে এইখিনি ভালদৰে অকণমান লৰাই লওঁ অলপ লৰাই লৈ মই ঢাকন মাৰি পেলাই আধা সিজা হ'বলৈ দিম ইহঁতৰ এটা নিজৰ কেঁচা ভাৱ আছে সেই কেঁচা ভাৱটো গুচি গ'লেই মই ইয়াতে ভাতখিনি দি দিম ইয়াত এটা বস্তু মই দিম বুলি ভাবিছোঁ কি জানেনে পদিনা চাটনি এই আচলতে কালি অকণমান পিছা হৈছিলে মই অকণমান যাতে পদিনাৰ এটা গোন্ধ আহে সেই গোন্ধটোৰ কাৰণে মই অলপমানকৈ দি দিম উঠাই থৈ আহিছোঁ আৰু আৰু লগতে এটা কথা কওঁ বুলি ভাবিছোঁ পদিনা কথাটো কওঁতে মনত পৰিলে 2019 চনৰ কথা যেতিয়া হায়দৰাবাদত মানে এখন হোটেলত মই এমাহৰ কাৰণে কাম কৰিছিলোঁ নে দুমাহৰ কাৰণে তো তাতে মানে ৰেষ্টুৰেণ্ট আছিলে আৰু খুব ধুনীয়া আছিলে খুব ডাঙৰ হয় 4-star আছিলে হোটেলখন তো সেই হোটেলখনত মানে এবাৰ পদিনা খান্দি পেলাই চাউল অলপ থৈ দিছে ভাত অলপ থৈ দিছে তো আমাৰ অসমীয়া মানুহৰ কাৰণে পদিনা এভেইলেবল আৰু পদিনা ৰাইচ যে বেচে সেইটো মানে আমি নাজানোৱেই মানে আমাৰ ৰেষ্টুৰেণ্টবোৰত তেনেকুৱা ধৰণৰ একো চাগে নাৰাখে আৰু ৰাখিছে যদি মই নাজানো আপোনালোকে তলত কমেণ্ট কৰিব তো তাত যে তাত কি কৰিছে পদিনা অলপ খান্দি থৈ দিছে আৰু মই লৈ পেলাই লৈছোঁগৈ ৰাইচটো আমাৰ মানে এলাও আছিলে আমি খাব পাৰোঁ মানে সেইটো মানে ৰেষ্টুৰেণ্টৰ খানা গেষ্টৰ কাৰণে থাকে আৰু তাৰপিছত আৰু মোক মই সুধিছোঁ এই পদিনা খানা এইটো কি বস্তু এনেই সুধিছোঁ তাত মানে আৰু জাষ্ট ল'ৰা আছিলে ছাৰ্ভিচ ল'ৰাবোৰ তাৰপিছত কৈছে কি হেৰি এইটো পদিনা ৰাইচ হয় এইটো বিক্ৰী কৰা হয় মই বোলো হাই এইটো কি আকৌ আৰু লগতে কাৰ্ড ৰাইচ বেচে দৈ সানি পেলাই ভাত অলপ থৈ দিয়ে সেয়া ৰাইচো বেচে আৰু লগতে পদিনা ৰাইচো বেচে আৰু এইফালে আমাৰ গোটেই ঘৰৰ আজি পুৰা চাফা কৰা হৈ আছে আজিও চব মায়ে পুৰা এইফালে কাপোৰ গোটেই দাঙে দাঙে দেখুৱাই পুৰা বেক চাইডে একদম কাপোৰে কাপোৰ চব মোৰখিনি জ্বলি যাব
পদিনা দিয়া কারণে কালারটা অকান বেলেগ হয়ে গেছে একু নয় এটা ইয়াতে মানে চাউলখানি দিয়ে দিম মানে তার জোখ দিম আমার মানে খাব পরাক লড়াই দিম ৰবা মই এইটো বনাই আছো নেব আচলতে মোৰ এক্সাৰচাইজ কৰিব আছে কিন্তু এয়া দেখি পেলাই এতিয়া মই এক্সাৰচাইজ কৰিব পাৰিমনে নাই ঠিকেই নাই সেইদিনাখনো বনাইছিলোঁ যে এক্সাৰচাইজ নকৰাকৈ মাৰি দিলোঁ মানে লুক লাগে অকণমান ঘি দি দিছোঁ এনেই আৰু জাষ্ট গোন্ধটো ওলাই থাকিবৰ কাৰণে এইফালে এয়া মোৰ ফ্ৰাইড ৰাইচ ৰেডি হৈ গ'ল আপোনালোকে চাগে ভাবিছে কাষত আকৌ আমলখিকেইটা কেলৈ লৈ লৈছে আচলতে পুৱাই আমলখি খোৱা খুব ভাল হয় আমলখিত থাকে ভিটামিন চি সেইকাৰণে মই এনেই লওঁৱেই কিন্তু আনি থৈছিলোঁ মই কিনি আনিছিলোঁ এখন বজাৰলৈ যাওঁতে মানে টাউন গৈছিলোঁ যে ভালকৈ সজাই থৈছিলোঁ কিয় বেকা বেকি হৈ যাওঁ আকৌ তো এয়া মোৰ ফ্ৰাইড ৰাইচৰ যিখন কাঁহী সেইখন ৰেডি হৈ গ'ল মই ডেকৰেশ্যন কৰিবলৈ তেনেকুৱা একো বিশেষ একো নকৰিলোৱে সেইকাৰণে মই আমলখিকেইটা দি পেলাই আপোনালোকক সেইটো মেছেজো দি দিছোঁ যে আপোনালোকে যদি ওচৰ পাঁজৰে ধৰি লওক কাৰোবাৰ গছ আছে তেতিয়াহ'লে কিনি আনিলেও হ'ব লাগিলে কিন্তু ৰাতিপুৱা খালী পেটত মানে ৰাতিপুৱা ভাগত আৰু ভিটামিন চিৰে দিনটো আৰম্ভ কৰিব বাহিৰত খোৱাই নাই ভালেছে ন পদিনা ফ্লেভাৰটো যে ঠাণ্ডা দিনটো এইকাৰণে ভাল লাগে পুৰা ভেজিটেবল খাব পাৰি আজি লোভতে এক্সাৰচাইজে নকৰিলোঁ আচলতে কাম আছে যে আমাৰ অকলে এতিয়া কৰিলে দেৰি হৈ যাব নকৰিলোঁ আৰু খাই লওঁ এতিয়া খাই খুব ভাল পালোঁ প্লিজ ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে এনেকৈ এবাৰ বনাই খাব আৰু লগতে ভিটামিন চি মানে আমলখি খাব যিবোৰ ইজিতে পায় আৰু ছিজনৰ ফ্ৰুইটছবোৰ খাব আৰু ভালকৈ থাকিব সুস্থ থাকিব লগতে মোৰ স্কিন কেয়াৰ ভিডিঅ'বোৰ চাব সেইবোৰ মই অলৰেডি আপলোড কৰি আছোঁ আৰু লগতে আজিৰ ব্লগটো মই এনেধৰণে তাই শেষ কৰি দিছে আজি ব্লগটো এনেধৰণে শেষ কৰিছোঁ কেনে পালে তলত কমেণ্ট কৰিব আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই